নমস্কাৰ বন্ধু বান্ধৱী ছাত্ৰ-ছাত্ৰীসকল সকলোকে আসাম টুড ইনফো চেনেললৈ স্বাগতম জনাইছো। আজি তোমালোকৰ মাজলৈ লৈ আহিছো এইচএছ ফাৰ্ষ্ট ইয়েৰ ফাইনেল এক্সাম 2023 আহিবলগীয়া অসমীয়া অৰ্থাৎ MIL-ৰ কেইটামান 99% কুৱেশ্যন এনসাৰ যিকিটা তোমালোকে পঢ়ি গলে পৰীক্ষাত বহুতো নম্বৰ পাবা আৰু তোমালোকৰ এই ভিডিঅ'ৰ মাধ্যমেৰে মই সকলোখিনি পাঠৰ কুৱেশ্যন এনসাৰ যিখিনি তোমালোকৰ 99% কমন পৰিব আৰু তোমালোকে ব্যাকৰণ আৰু ৰচনা কেইখনমান পাই যাবা যিখন তোমালোকৰ 100% তোমালোকৰ কমন পৰাৰ সম্ভাৱনা আছে। গতিকে তোমালোকে ভিডিঅ'টো আজি অকনো স্কিপ নকৰিবা আৰু যদিহে তোমালোকে চেনেলটো নতুন গাইছা তেনে চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখি যাতে মই তোমালোকক দিয়া ভিডিঅ'সমূহ তোমালোকৰ ওচৰত পাই যায় আৰু তোমালোকৰ বাবে এই চেনেলটো অতিকৈ নিৰ্ভৰযোগ্য চেনেল। গতিকে তোমালোকে সাবস্ক্ৰাইবটো কৰি দিবা আৰু নিজৰ বন্ধু বান্ধৱীৰ লিংকটো শ্বেয়াৰ কৰি দিবা। তো এতিয়া আমি কুৱেশ্যন এটা আলোচনা কৰোঁ। কুৱেশ্যন এটা আলোচনা কৰাৰ আগতে তোমালোকক কথা এটা কৈছোঁ, যদিহে তোমালোকে মোক কিবা খুজিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত মোৰ লিংক দিয়া থাকিব। তোমালোকে ডেছক্ৰিপশ্যনত ইনষ্টাগ্ৰাম আৰু ফেচবুকত মেছেজ কৰিব পাৰা আৰু নহ'লে তোমালোকে কমেণ্ট বক্সত মোক জনাব পাৰিবা কিবা যদি কুৱেশ্যন এনচাৰ নাজানা। তো এতিয়া ব'লা আমি কুৱেশ্যন এটা আলোচনা কৰোঁ। প্ৰথমতে তোমালোকৰ মাজলৈ এটা খুবেই গুৰুত্বপূৰ্ণ ইম্পৰ্টেণ্ট কুৱেশ্যন আহিছে যে ধনৰ দুই প্ৰকাৰ ব্যৱহাৰ কি কি? ধনৰ দুই প্ৰকাৰৰ ব্যৱহাৰ কি কি আহিছে তোমালোকৰ প্ৰথমটো কুৱেশ্যন আহিছে। এইটো পৰীক্ষা যদি আহে তোমালোকৰ 2 নম্বৰ আহিব। গতিকে তোমালোকে ভালদৰে কুৱেশ্যনটো চাবা আৰু এইটো কুৱেশ্যন তোমালোকে খুবেই গুৰুত্বপূৰ্ণ হয়। গতিকে তোমালোকে এইটো কুৱেশ্যন ভালদৰে চাই ল'বা, নিজৰ বহীত ভালদৰে তোমালোকে লিখি ল'বা। মই তোমালোক কুৱেশ্যনটো ভালদৰে কৈছোঁ। কুৱেশ্যনটো আছে যে ধনৰ দুই প্ৰকাৰৰ ব্যৱহাৰ কি কি? ধনৰ দুই প্ৰকাৰ ব্যৱহাৰ কি কি তোমালোকক লিখিবলৈ কৈছে আৰু এনচাৰটো আছে ইয়াত। ধনৰ দুই প্ৰকাৰ ব্যৱহাৰ হ'ল বুলি তোমালোকে ডেছ দিবা। তাৰপিছতে 1 নম্বৰ পইণ্টটো লিখিবা ধনৰ সু সম্পদৰ আহিলা পাতি গোটাই ল'ব পাৰি। অৰ্থাৎ ধনেৰে আমি সু সম্পদৰ আহিলা পাতিবিলাক গোটাই ল'ব পাৰি। আৰু খ অৰ্থাৎ 2 নম্বৰ পইণ্টটো হ'ল ধনেৰে আনৰ উপকাৰ সাধিব পাৰি। ধনেৰে আনৰ উপকাৰ সাধিব পাৰি। এইকেইটাই হ'ল ধনৰ দুই প্ৰকাৰ ব্যৱহাৰ। নেক্সট কুৱেশ্যন মন কৰিবা। নেক্সট এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন। কুৱেশ্যনটো আছে কৃপণ লোকে আন মানুহে ধন খৰচ কৰিলে কিয় সহিব নোৱাৰে? কৃপণ লোকে আন মানুহে ধন খৰচ কৰিলে কিয় সহিব নোৱাৰে? তো এনচাৰটো আছে তোমালোকৰ আন মানুহে ধন খৰচ কৰিলে কৃপণ লোকে অত্যাচাৰ কৰা যেন বোধ কৰে। তেওঁলোকৰ মতে উত্তম ভোজন হওক, উত্তম পিন্ধন গপ আৰু দান দক্ষিণা ধনৰ অপব্যয় মাথোন। এইটোৱে হ'ল ইয়াৰ এনচাৰটো আৰু তোমালোকে যেনেদৰে মই তোমালোকক কৈছোঁ তেনেদৰে তোমালোকে এনচাৰটো পৰীক্ষাত লিখি দিবা। গতিকে তোমালোকে ফুল মাৰ্কছ পাই যাবা। পিছৰটো কুৱেশ্যন আছে তোমালোকৰ 3 নম্বৰ কুৱেশ্যনটো লেখকৰ মতে কোন দুটা বৃত্তি ফলিওৱাৰ বাবে অলপ ধন লাগে? কোনটা বৃত্তি ফলিওৱাৰ বাবে অলপ ধন লাগে? তোমালোকক মই অলপ সৰহকৈ কৈছোঁ যাতে তোমালোকক সৰহকৈ কুৱেশ্যন অলপ দিব পাৰোঁ। উত্তৰটো হ'ল লেখকৰ মতে সহজ অসহজ বৃত্তি দুটা ফলিওৱাৰ বাবে অলপ ধন লাগে। অৰ্থাৎ দয়া বৃত্তি ফলাব লাগিলেও ধন লাগে আৰু অহংকাৰ বা লোভ ফলাব লাগিলেও ধনৰ প্ৰয়োজন হয়। এইটোৱে হ'ল এনচাৰটো। তোমালোকে নিশ্চয়কৈ চাগে বুজি পাইছাই। তোমালোকক মই দেখাই দিছোঁ ভালদৰে। তোমালোকে স্ক্ৰীনশ্বট মাৰি ভালদৰে নিজৰ বহীত ৰখাই নহ'লে তোমালোকে ভিডিঅ'টো পাৰিলে ডাউনলোড কৰি ল'বা যাতে তোমালোকৰ অলপ সুবিধা হয় লিখিবৰ কাৰণে। তোমালোকৰ সুবিধা মতে তোমালোকে কৰিবা। নেক্সট পাঠৰ গুৰুত্বপূৰ্ণ কুৱেশ্যনটো আহিলে। প্ৰথমটো কুৱেশ্যন চাবা পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা দুখন নাটকৰ নাম লিখা। পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা দুখন নাটকৰ নাম লিখা। তো এনচাৰটো ইয়াত চাবা তোমালোকে। এনচাৰটো আছে পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা দুখন নাটকৰ নাম হ'ল গাঁওবুঢ়া আৰু হ'ল তেতোন তামুলী। গাঁওবুঢ়া আৰু তেতোন তামুলী এই দুখন তোমালোকে লিখি দিবা আৰু তোমালোকে কুৱেশ্যনটো অলপ ভালদৰে এনেকৈ মই যেনেদৰে কৈছোঁ তোমালোকে তেনেদৰে লিখিবা। তেতিয়া তোমালোকে ফুল মাৰ্কছ পাই যাবা। অৰ্থাৎ এইটো কুৱেশ্যন তোমালোকৰ পৰীক্ষাত আহিলে 2 নম্বৰ আহে। গতিকে তোমালোকে 2 মাৰ্কছটো ধুনীয়াকৈ ইজিলি পাই যাবা। গতিকে মই যেনেদৰে দিছোঁ তোমালোকে তেনেদৰে লিখিবা আৰু তোমালোকে পইণ্টকেইটা হ'ল গাঁওবুঢ়া আৰু তেতোন তামুলী। এইকেইটাই হ'ল পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা দুখন নাটকৰ নাম। হৈ গ'ল। এবাৰ নেক্সট কুৱেশ্যন তোমালোকক কৈছোঁ মই। কুৱেশ্যনটো চাবা পদ্মনাথ গোহাঁই বৰুৱাই সম্পাদন কৰা 3খন আলোচনীৰ নাম লিখা। পদ্মনাথ গোহাঁই বৰুৱাই সম্পাদন কৰা 3খন আলোচনীৰ নাম লিখা। তোমালোকৰ পৰীক্ষাত আহিলে 2খন বা 1খন লিখিবলৈও আহিব পাৰে। গতিকে তোমালোকে পাৰিলে তোমালোকে 3খন চাই থবা যাতে তোমালোকে 3 নম্বৰ যদি আহে তেনেহ'লে তোমালোকে 3খন লিখি দিব পাৰা। আৰু তোমালোকে কুৱেশ্যনটো এনচাৰটো চাবা পদ্মনাথ গোহাঁই বৰুৱাই সম্পাদন কৰা 3খন আলোচনীৰ নাম হৈছে 1 নম্বৰ আহিলে প্ৰথম অপশ্যনটো আছে তোমালোকৰ ইয়াত দেখাই দিছোঁ ভালদৰে বিজুলী আৰু দ্বিতীয় অপশ্যনটো আহিলে আসাম বন্তি আৰু 3 নম্বৰটো আহিলে উষা। এই 3টা পইণ্ট লিখি দিবা বিজুলী আসাম বন্তি আৰু উষা। এই 3খন হ'ল পদ্মনাথ গোহাঁই বৰুৱাই সম্পাদন কৰা 3খন আলোচনী। গতিকে তোমালোকে এইখন ভালদৰে চাবা 3খন মুখস্থ কৰি যাবা। তেতিয়া তোমালোকৰ 2 নম্বৰ বা 1 নম্বৰ আহিলে তোমালোকে যাতে ইজিলি তোমালোকে ভালদৰে লিখিব পাৰা। নেক্সট কুৱেশ্যন মন কৰিবা তোমালোকে। এই নেক্সট কুৱেশ্যনটো 1 নম্বৰ বেলেগ এটা পাঠৰ 1 নম্বৰ কুৱেশ্যন চাবা তোমালোকে। এইটো কুৱেশ্যন গুৰুত্বপূৰ্ণ। জন মিল্টন কোন শতিকাৰ কবি আছিল?
তেওঁ ৰচনা কৰা বিখ্যাত মহাকাব্যখনৰ নাম কি? জন মিল্টন কোন শতিকাৰ কবি আছিল আৰু তেওঁ ৰচনা কৰা বিখ্যাত মহাকাব্যখনৰ নাম কি? এনসাৰটো আহিছে জন মিল্টন 1608 পৰা 1674 শতিকাৰ কবি আছিল। 1608 পৰা 1674 শতিকাৰ কবি আছিলে আৰু তেওঁ ৰচনা কৰা বিখ্যাত মহাকাব্যখনৰ নাম হৈছে পেৰাডাইজ অফ লষ্ট। পেৰাডাইজ লষ্ট হ'ল তেওঁ ৰচনা কৰা এখন মহাকাব্য। নেক্সট 2 নম্বৰ কুৱেশ্যনটো মন কৰিবা। 2 নম্বৰ কুৱেশ্যনটো চাবা। দাৰ্শনিক ৰুছুৱে ৰচনা কৰা দুখন গ্ৰন্থৰ নাম লিখা। দাৰ্শনিক ৰুছুৱে ৰচনা কৰা দুখন গ্ৰন্থৰ নাম লিখা। উত্তৰটো হৈছে দাৰ্শনিক ৰুছুৱে ৰচনা কৰা দুখন গ্ৰন্থৰ নাম হৈছে দ্য ছ'চিয়েল কণ্টেক্ট এণ্ড কনফেশ্যন। দ্য ছ'চিয়েল কণ্টেক্ট এণ্ড কনফেশ্যন হৈছে দাৰ্শনিক ৰুছুৱে ৰচনা কৰা দুখন গ্ৰন্থৰ নাম। নেক্সট কুৱেশ্যন মন কৰিবা। গিবনৰ সম্পূৰ্ণ নাম কি? গিবনৰ সম্পূৰ্ণ নাম কি? এইটো কুৱেশ্যন খুবেই গুৰুত্বপূৰ্ণ, গতিকে এইটো কুৱেশ্যন তোমালোকে লাগতিয়াল, গতিকে ভালদৰে চাবা। আৰু পাছত তোমালোকে আৰু এটা কুৱেশ্যন তাত জইন কৰি দিছে, তেওঁ কোন শতিকাৰ লেখক আছিলে? গিবনৰ সম্পূৰ্ণ নাম কি আৰু তেওঁ কোন শতিকাৰ লেখক আছিলে? এনচাৰটো চাবা। এনচাৰটো আছে গিবনৰ সম্পূৰ্ণ নাম হৈছে এডৱাৰ্ড গিবন আৰু তেওঁ 1737 পৰা 1784 শতিকাৰ লেখক আছিলে। তোমালোকে ইয়াত দুটা কুৱেশ্যন জইন হৈ আছে আৰু এইটো পৰীক্ষাত আহিলে 2 নম্বৰ আহিব। মই যেনেদৰে দিছোঁ তোমালোকে তেনেদৰে এনচাৰটো লিখি দিবা। নেক্সট পাঠৰ নেক্সট কুৱেশ্যন মন কৰিবা, গুৰুত্বপূৰ্ণ কুৱেশ্যন। 1 নম্বৰ কুৱেশ্যনটো চাবা। তেওঁৱে আগবাঢ়ি আহিল আৰু মোৰ মুখলৈ চাই সুধিলে, আমাৰ তাৰে নোহোৱা নে? আৰু এই কুৱেশ্যনটো তোমালোকৰ এইটো মানে বাক্য শাৰী দি তোমালোকৰ কুৱেশ্যনটো দিছে। তাৰপিছতে আছে তোমালোকে কোনে কাক কথাষাৰ সুধিছিলে? কোনে কাক কথাষাৰ সুধিছিলে? তো ইয়াৰ এনচাৰটো তোমালোকে মন কৰিবা। উত্তৰটো আহিলে তেওঁৱে আগবাঢ়ি আহিল আৰু মোৰ মুখলৈ চাই সুধিলে, আমাৰ তাৰে নোহোৱা নে? এই কথাষাৰ কনকেশ্বৰ ঠাকুৰে নাজিয়াক সুধিলে। এই কথাষাৰ কনকেশ্বৰ ঠাকুৰে নাজিয়াক সুধিলে। এইটোৱে হ'ল ইয়াৰ এনচাৰটো। এইটো কুৱেশ্যন আহিলে তোমালোকৰ 1 নম্বৰ আহিব, বেছি 1 নম্বৰ আহিব। 2 নম্বৰ কুৱেশ্যনটো মন কৰিবা। নাজিয়াই কাৰ বিয়া খাবলৈ গৈছিল? নাজিয়াই কাৰ বিয়া খাবলৈ গৈছিলে? উত্তৰটো আহিলে নাজিয়াই সম্পৰ্কীয় মোমায়েক নগৰৰ বিখ্যাত মানুহ ৰিটায়াৰ্ড হাকিম আহমেদ চাহেবৰ নুমলীয়া জীয়েকৰ বিয়া খাবলৈ গৈছিল। 1 নম্বৰ কুৱেশ্যন। নাজিয়াই কিয় হস্পিটেললৈ যাবলগীয়া হৈছিল? 3 নম্বৰ কুৱেশ্যন মন কৰিবা। নাজিয়াই কিয় হস্পিটেললৈ যাবলগীয়া হৈছিল? চিম্পুল, তোমালোকে জানা চাগে কনকেশ্বৰ ঠাকুৰৰ সৰু জীয়েক হস্পিটেলত আছিল। চিকিৎসাৰ বাবে টকাৰ অসুবিধা হোৱাৰ বাবে ঠাকুৰৰ গাঁৱলৈ যাবলৈ ওলোৱাত জীয়েকক হস্পিটেলত ৰাখিবলৈ নাজিয়া হস্পিটেলত যাব লগা হৈছিলে। তোমালোকে যদি পাঠটো ভালদৰে যোনবিলাকে পঢ়িছে তেনেহ'লে তোমালোকে এইটো কুৱেশ্যন কৰিবলৈ সহজ হ'ব আৰু এইটো পাঠৰ পৰা কুৱেশ্যন আহিব। আৰু তোমালোকে অসমীয়া কিতাপখনৰ কবি পৰিচয়বিলাক ভালদৰে চাবা, তাৰ পৰা বহুতো কুৱেশ্যন আহে, গতিকে তোমালোকে ভালদৰে কবি পৰিচয়খিনি চাবা। এইবাৰ তোমালোকৰ মই গ্ৰামাৰ ছেকশ্যনলৈ আহিছোঁ। গ্ৰামাৰত তোমালোকৰ প্ৰথমটো গ্ৰামাৰ মই তোমালোকক কৈছোঁ জতুৱা ঠাঁচ আহিব। তোমালোকৰ জতুৱা ঠাঁচ আহি তোমালোকৰ তাত থাকিব যে ইয়াৰ অৰ্থ লিখি এটা বাক্য ৰচনা কৰা। তো তোমালোকে জতুৱা ঠাঁচকেইটা ভালদৰে চাবা। এইটা গুৰুত্বপূৰ্ণ জতুৱা ঠাঁচ, আগতে পৰীক্ষাত আহি যোৱা আছে ইয়াত, গতিকে তোমালোকে ভালদৰে মন কৰিবা। প্ৰথমটো জতুৱা ঠাঁচ তোমালোকে চাবা। বুকুৰ কুটুম। বুকুৰ কুটুম আহিব পাৰে, গতিকে ইয়াৰ অৰ্থটো হ'ল অতি আপোন। বুকুৰ কুটুম মানে হৈছে অতিকৈ আপোন। আৰু ইয়াৰ বাক্য ৰচনা তোমালোকে যিটো লিখি দিবা, তোমালোকে মনৰ হিচাপত লিখিব পাৰা আৰু মই তোমালোকক কৈ দিছোঁ এইটো তোমালোকে লিখিব পাৰা, তোমালোকৰ কথা। বুকুৰ কুটুমৰ লগতে সকলোৱে মৰম চেনেহ কৰা উচিত। বুকুৰ কুটুমৰ লগতে সকলোৱে মৰম চেনেহ কৰা উচিত। এইটো হ'ল ইয়াৰ বাক্য ৰচনাটো। আৰু নেক্সট এইটো তোমালোকক খুবেই আহি থাকে, পানীৰ তলৰ কাঁইট। পানীৰ তলৰ কাঁইট অৰ্থাৎ এইটো অৰ্থটো হ'ল গোপন শত্ৰু। গোপন শত্ৰু মানে হৈছে পানীৰ তলৰ কাঁইট। আৰু বাক্য ৰচনাটো চাবা। পানীৰ তলৰ কাঁইটৰ ৱাদিশ পোৱাটো সহজ নহয়। এইটো হ'ল ইয়াৰ বাক্য ৰচনাটো আৰু তোমালোকে এইটো চাবা ভালদৰে। নেক্সট চাবা সাতঘাটৰ সয়াকণি, মানে ইয়াৰ অৰ্থটো হ'ল অতি চতুৰ, অতি দুষ্ট। জীৱ জন্তুৰ ভিতৰত শিয়ালেই হৈছে সাতঘাটৰ সয়াকণি। এইটোৱে হ'ল ইয়াৰ বাক্য ৰচনাটি। তাৰপাছতে নেক্সট আহিলে চকুৰ কুটা দাঁতৰ খাল। চকুৰ কুটা দাঁতৰ খাল, এইটোৰ অৰ্থটো হৈছে শত্ৰু দেখিব নোৱাৰা। আৰু ইয়াৰ বাক্য ৰচনাটো হ'ল পাকিস্তানৰ বাবে ভাৰত চকুৰ কুটা দাঁতৰ খাল। এইটো তোমালোকে লিখি দিবা যি পাৰা। মই তোমালোকক পাকিস্তানৰ বাবে ভাৰত চকুৰ কুটা দাঁতৰ খাল বুলি তোমালোকক দিছোঁ। তোমালোকে নিজৰ মতেও লিখিব পাৰা, তোমালোকৰ কথা, মাত্ৰ অৰ্থটো তোমালোকে জানিলেই হ'ল, শত্ৰু দেখিব নোৱাৰা। আৰু এই প্ৰত্যয়কেইটা মই যিকেইটা তোমালোকক এতিয়া স্ক্ৰীণত দেখাইছোঁ, এই প্ৰত্যয়কেইটা তোমালোকে ভালদৰে লিখি লোৱা। তোমালোকে প্ৰথমটো কৈছোঁ প্ৰত্যয় ৰুণোৱা আছে। তোমালোকৰ প্ৰত্যয় আহিব যে প্ৰত্যয়টো ভাঙি দেখুওৱা আৰু তাৰ প্ৰত্যয়টো কি প্ৰত্যয় যোগ হৈছে সেইটো লিখিবলৈ আহিব। গতিকে তোমালোকে
এনেদৰে লিখি দিবা যে ৰণুৱা ইজ ইকুৱেল টু ৰণ যোগ উৱা লিখিবা, তাৰপিছতে বেকেটৰ ভিতৰত লিখিব পাৰা, তোমালোকে লিখি দিব পাৰা, তোমালোকে বেকেটৰ ভিতৰত লিখিলেও কোনো কথা নাই, তোমালোকে নম্বৰ পাবা, তদ্ধিত প্ৰত্যয় বুলি লিখি দিলেই হ'ল। আৰু এনেদৰে তোমালোকে বাকীকেইটা চোৱা, মই তোমালোকে দেখাই দিছোঁ, কৈ নিদিওঁ, তোমালোকে জানাই চাগে নিশ্চয়। এই প্ৰত্যয়কেইটা তোমালোকে ভালদৰে চাবা, এইকেইটা খুবেই গুৰুত্বপূৰ্ণ হয়, তোমালোকে দেখাই দিছোঁ ভালদৰে। আৰু তোমালোকৰ ৰচনা আহিব যে 3খন ৰচনা আহে, তাৰ ভিতৰত তোমালোকৰ আহিব পাৰে প্ৰিয় সাহিত্যিক, আৰু গতিকে প্ৰিয় সাহিত্যিকখন তোমালোকক মই দেখাই দিছোঁ, এইখন তোমালোকে লিখিবা, পাতনি লিখিবা। এনেদৰে মই তোমালোকক ফটোকেইখন দেখাই দিছোঁ, তোমালোকে নিজে ভিডিঅ'টো ৰখাই তোমালোকে নিজৰ বহীত লিখি ল'বা, পাৰিলে তোমালোকে ভিডিঅ'টো ডাউনলোড কৰি ল'বা, কোনো কথা নাই। তাৰপিছতে প্ৰিয় সাহিত্যিক লিখিবা, পইণ্টটো এনেদৰে লিখিবা, দেখাই দিছোঁ তোমালোকক মই স্কিপ কৰি। জন্ম মৃত্যু আছে, তাৰপিছতে তোমালোকৰ পইণ্টটো আহিলে সাহিত্য আৰু সাংস্কৃতিক জীৱনৰ বিষয়ত এটা টপিক লিখিবা, তেনেদৰে তোমালোকে টপিক দি লিখিবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা নিজৰ বন্ধু বান্ধৱীসকলে, যাতে সকলোৱে এই ভিডিঅ'টো পায় আৰু তেওঁলোকেও যাতে পৰীক্ষাত ভাল নম্বৰ পায়। গতিকে তোমালোকে সকলোৱে নিজৰ হোৱাটছআপ ফেচবুক যিমান আছে তোমালোকে শ্বেয়াৰ কৰি দিবা নিজৰ বন্ধু বান্ধৱীসকলক। নেক্সট, বঁটা সন্মানৰ ওপৰত টপিকটো লিখিবা। শেষত তোমালোকে সামৰণি পইণ্টটো লিখি দিবা, মই তোমালোকে দেখাই দিছোঁ। আৰু মই প্ৰিয় সাহিত্যিক ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া লিখিছিলোঁ, তোমালোকে নিজৰ মনৰ ইচ্ছামতে লিখিব পাৰা, তোমালোকে যি পাৰা। মই তোমালোকক ভৱেন্দ্ৰনাথ শইকীয়াৰ দেৱৰ ৰচনাখন তোমালোকক দিছোঁ, তোমালোকে লিখিব পাৰা, লক্ষ্মীনাথ বেজবৰুৱা লিখিব পাৰা, শংকৰদেৱ লিখিব পাৰা, তোমালোকৰ কথা যি পাৰা। নেক্সট এখন গুৰুত্বপূৰ্ণ ৰচনা হ'ল অসমৰ প্ৰাকৃতিক সম্পদ। অসমৰ প্ৰাকৃতিক সম্পদখন খুবেই আহে আৰু প্ৰিয় সাহিত্যিক আহে, আৰু অসমৰ প্ৰাকৃতিক সম্পদখন মই দেখাই দিছোঁ, তোমালোকে চাই লোৱা ভালদৰে। ভালদৰে তোমালোকে নিজৰ বহীত এতিয়াই লিখি লোৱা, এইকেইখন অতিকৈ গুৰুত্বপূৰ্ণ হয়। ৰক্ষণাবেক্ষণ আৰু বিকাশ পইণ্টটো লিখিবা, এনেদৰে পইণ্ট দি তোমালোকে লিখিবা। আৰু কিবা যদি তোমালোকে কুৱেশ্যন বুজি নোপোৱা তেনেহ'লে মোক কমেণ্ট বক্সত তোমালোকে জনাব পাৰা, কোনো কথা নাই, মই তোমালোকে নিশ্চয়কৈ ৰিপ্লাই দিমেই, সকলোকে ৰিপ্লাই দিওঁৱেই মই। শেষত তোমালোকে সামৰণি পইণ্টটো আহিব, সামৰণি পইণ্টত তোমালোকে 2 নম্বৰ থাকে, 2 নম্বৰ বা 3 নম্বৰ থাকে, তোমালোকে সামৰণি পইণ্টটো লিখিবা এনেদৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই। আজি তোমালোকৰ ভিডিঅ'টোৰ মাধ্যমেৰে মই সকলোখিনি অসমীয়া 99% কমন কুৱেশ্যন এনচাৰ লৈ আহিলোঁ, আৰু এইখিনিত পঢ়ি তোমালোকে বহুতো নম্বৰ পাবা। গতিকে তোমালোকে ভিডিঅ'টো ভালদৰে, যিখিনি মই কুৱেশ্যন এনচাৰ তোমালোকক আলোচনা কৰিলোঁ, সেই কুৱেশ্যন এনচাৰখিনি তোমালোকে ভালদৰে পঢ়া আৰু কাইলৈ ভালদৰে এক্সামটো দিবা। তো তোমালোকক সকলোকে মোৰ ফালৰ পৰা অল দ্য বেষ্ট থাকিলে, আৰু নিজৰ বন্ধু বান্ধৱীৰ লিংকটো তোমালোকে নিশ্চয়কৈ শ্বেয়াৰ কৰি দিবা, আৰু তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অলত ক্লিক কৰি দিবা, যাতে তোমালোকক মই ভিডিঅ'সমূহ আগলৈ তোমালোকক এনেকুৱা ধৰণৰ ষ্টাডি ভিডিঅ' তোমালোকক দি থাকিব পাৰোঁ। গতিকে তোমালোকে ভিডিঅ'টো লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। তো আজিলৈ ধন্যবাদ।